ৰাইজক মই ৰঙালী বিহুৰ আন্তৰিক আৰু হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি এটা বিহু কৰ্মশালা অনুষ্ঠিত কৰিছিলোঁ যোৱা বছৰতে আৰু সেই যোৱা বছৰে কৰা বিহু কৰ্মশালাটোৰ এই বছৰ গৌৰৱ উজ্জ্বল দ্বিতীয় বৰ্ষ আৰু দ্বিতীয় বৰ্ষত আমি প্ৰায় 14 দিনীয়াকৈ আমাৰ কৰ্মশালা অনুষ্ঠিত কৰিছিলোঁ আৰু 31 মাৰ্চৰ পৰা 14 এপ্ৰিল তাৰিখলৈ আজি 15 এপ্ৰিল 2 তাৰিখে আজি আমাৰ কৰ্মশালাটোৰ সামৰণি অনুষ্ঠান। এই সামৰণি অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি গুৱাহাটীত আৰু অনুষ্ঠানটিৰ আয়োজন কৰিছিলোঁ, য'ত আপোনালোকে দেখিবলৈ পাইছে আমাৰ ৰাজমীয়াবাসী ৰাইজৰ সহায় সহযোগিতা। গতিকে আমি আগন্তুক পৰ্যায়তো এনেকুৱা প্ৰচেষ্টা চলাই যাম। আমাৰ এটাই উদ্দেশ্য যাতে আমি আমাৰ অঞ্চলটোৰ দুখীয়া ল'ৰা ছোৱালীসকলকো যাতে আমি এটা সুস্থ মঞ্চ প্ৰদান কৰি পেলাই তেওঁলোকে জীৱন বাটত যাতে তেওঁলোকৰ প্ৰতিভা বিকাশ কৰিবলৈ এখন সুস্থ মঞ্চ পায় আমাৰ মূল প্ৰচেষ্টা আছে। সেইটো অকল দুখীয়া নহয়, ধনী দুখীয়া সকলো নিৰ্বিশেষে সকলোৱে সমানভাৱে জ্ঞান আহৰণ কৰি বিহু নৃত্য কলা সংস্কৃতি আহৰণ কৰি পেলাই অসমৰ বিভিন্ন চুকে কোণে যাতে আমাৰ অঞ্চলটোৰ নাম জাকত জিলিকা কৰি তুলিব পাৰে, সেইটো আমাৰ মূল উদ্দেশ্য আৰু আমি তাৰ বাবে জীৱন জুৰি কাম কৰি যাম বুলি